Assalamualaikum, Namaskar, Life of Richa Assamese ko kuno ebar swagatam janaisu. Aru etia morning or time hoise. Morning or etia dosta saare dosta bajise. Aru ami nasta pani kori lolu. E just solobago roti banai khalu ami. Aru mur morning or aramphoni hoy gol apnal ko logot. Etia moi okoman nasta pani khai apon bohiso. Aru moi etia bohut kam ase ghor sorotam kapur dhum ga dhum. বহুত চাওঁ আজি দেওবাৰ যে বজাৰ লাগিছে ইয়াত বেলেগ মানে ৰাতিপুৱাৰ পৰা শুবলৈও শান্তি নাই আৰু আজি জানে নাই মোৰ ভাইটিৰ আজি বাৰ্থডে আছে বাৰ্থডেটো আমাৰ ইয়াত তেনেকুৱা চেলিব্ৰেট কৰা নহয় ডাঙৰৰ তথাপি তাৰ কাৰণে মানে কিবা এটা কৰোঁ বুলি স্পেচিয়েল প্ৰাইজ এটা প্লান কৰিছোঁ আজি তাৰ কাৰণে মই মানে স্পৰ্টিং এটা ধৰি আছে আৰু মই তাৰ বাৰ্থডেত মানে প্ৰতি বছৰে কিবা নহয় কিবা গিফ্ট দিওঁ তাক যোৱা বছৰো মই মানে হেডফোন এটা দিছিলোঁ তাক আৰু এই আমাৰ আমিনুৰ হাই কদিয়া আৰু যোৱা বছৰ মই এনেকুৱা টাইপৰ এটা হোৱাইট কালাৰ মানে হেডফোন এটা দিছিলোঁ মানে মই ভাবিছোঁ আজি তাৰ কাৰণে এটা স্পেচিয়েলকৈ মই ছাৰপ্ৰাইজ দিম তাক মই আৰু এটা সৰু মৰু কেক এটা তাৰ কাৰণে লৈ যাম সি এনেও পেষ্ট্ৰি কেক এইবিলাক খাই ভাল পায় আৰু তাৰ কাৰণে স্পৰ্টিং এটা লৈ যাম বুলি ভাবিছোঁ আৰু পটাপট কাম চামবোৰ কৰিলোঁ কৰি পেলাই মই আজি ভাবিছোঁ খিচিৰি বনাই খাম আৰু সোনকালে কাম বন কৰি পিছবেলা সময়ত তাৰ কাৰণে কেক এটা আৰু স্পৰ্টিং এটা লৈ তাৰ মাহঁতৰ ঘৰত যাম তেনেহ'লে আজি মই ৰাতিপুৱাৰ ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ আপোনালোকে চাই থাকিব একেলগে স্কিপ নকৰাকৈ আৰু যদি শেষত ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেনেহ'লে চাই থাকিব হে গাইজ এতিয়া কাম বন কৰি মেলি মই ৰেডি হৈ গ'লোঁ আৰু এতিয়া মই যাম অকণমান ওলাই মেলি আৰু মই তাৰ কাৰণে স্পৰ্টিং এটা ল'ম আৰু কেকটো মই অৰ্ডাৰ দিয়া আছে ৰাতিপুৱা হাজবেণ্ডক কৈ পঠিয়াইছিলোঁ আৰু কেকটো ল'ম আৰু তাৰপিছত মাহঁতৰ ঘৰত যাম মচিটৰ পৰা সি ভাত খালে খাই পেলাই সি অকণ মোবাইলটো চাই আছে আৰু তেনেহ'লে মাহঁতৰ ঘৰত যাওঁ তাৰপিছত আকৌ গৈ তাত গৈ আপোনালোকক আকৌ লগ সেই গাইজ এতিয়া মাহঁতৰ ঘৰত আহিলোঁ আৰু কেকটো আনিলোঁ ৰ'ব মই আপোনাকো অকণমান দেখাইছোঁ খালি বাৰ্থডে বয়টো এতিয়ালৈকে অহা নাই এইয়া কেকটো এইটো ভেলভেট কেক বুলি কৈছে দোকানীয়ে নাজানো কি কেক হয় এয়া ইমান কিউট লাগিছে আৰু এয়া আজি তাৰ 25 ইয়াৰ্ছ সোমাব সেইকাৰণে 25 লিখা আছে হেপ্পী বাৰ্থডে আপান তেনেহ'লে ভাল লাগিছে নাই কেকটো আৰু তছনিমে কি কৰিছে জানে নাই বাৰে বাৰে ফ্ৰিজত থৈছোঁ যে বাৰে বাৰে কেকটো কি কৰিছে চেলেকিছে আহি আহি আঙুলি অকণমান চেলেকে আকৌ পলাই আকৌ ফ্ৰিজটো খোলাই আকৌ চেলেকে আকৌ পলাই সি তেনেকৈ কৰি আছে তাই তাৰপিছত যেতিয়া কৈছোঁ ৰ তই আবু আহিলে কেকটো খাবি তেতিয়া কৈছে আবু কেতিয়া আহিব সেই গাজ ভাইটি আহিলে আৰু এতিয়া সি মনে মনে বহি আছে আমি তাক কোৱা নাই কেক কটাৰ কথা এতিয়া তাক ছাৰপ্ৰাইজ দিম ধুনীয়াকে দেখিলে টাইম লওক অকণমান এইফালে কৰি দিওঁ এতিয়া আৰু কেক কটা বৰ আছে নেকি কৈছোঁ কাটাচোন কটা নাই আজিলৈকে কাটা নাই যে সেইকাৰণে কাটা চবে মিলিজুলি কেকটো কাট চবে মিলিজুলি কাটা দহমিন কাৰ বাৰ্থডে আছে আজি ছোৱালীয়ে ইমান দেৰি পৰা নহয় বাৰে বাৰে ফ্ৰিজ খোলে কেক চেলেকে ফ্ৰিজ খোলে কেক চেলেকে আমি খুৱাম বুলি
আমি আছো রামিন খাবলে তসলিম নেজানো এলো হ্যাপি বার্থডে কেনেকে লাগিছে কবি স্পোর্টিংটো মই আনা নাই দে পারবিনে গৈ আনিছে ভাল লাগিছে হাই কৈ দিয়া পারবিন রিয়া বাই জোতাটো তার পছন্দ হব নহব জান খালি বাকস তুমি হ্যাপি বার্থডে হলে অতসলিম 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 হা কই দিয়া আজি কা পার্টি আপু হাই জুস কোলা খাবো কেন দাও আজি হবো জুতা দুটো বদলি করে আনিব পড়া যাব বাৰু খাব দিয়া বেছি আৰু তাৰে বাৰ্থডে আজি তাৰ কাৰণে আনিছো ৰামিনা বাৰ্থডেত ন কোকোকোলা আনিলো কোকোকোলা বটল এনেকুৱা সৰু বটল দুটা আনিলো মানে আমাৰ ওচৰৰ দোকানখনত নাছিলে আৰু আমাৰ মাৰ দোকানতো নাছিলে সেইটো কাৰণে এনেকুৱা এটা বটল থৈ দিছো অলপ পিছত উলিয়াম আৰু এটা এতিয়া আমি উলিয়াই খাইছো আৰু গিলাচবিলাকো বগা বগা নুলিয়ালে পাৰবিনে ইমান সৰু হৈ গ'ল এতিয়া বোলে ফটো বেয়া আহিবে তসলিমৰ মাৰ ফটোটো বেয়া আহিলে আৰু আমি কেক চেক খালো কেক খালো কল্ড ড্ৰিংক খালো এতিয়া পাৰ্মিনে চাহ বনাই আছে চাহ খাম কি খাম এতিয়া তসলিম এয়া আমি ভৰি আঙুঠি পিন্ধিছো মোৰ সৰু কালৰ পৰা মন আছিলে ভৰি আঙুঠি পিন্ধিবলৈ আজি পিন্ধিছোঁ আৰু এয়া তসলিমে ভৰিখন পূৰা দাঙি দিছে এয়া তছ দেখাই দিয়া চিলাই দিবা ভৰিখন
ভালকে মিলাই লোৱা দুখন ভৰি অ এই আমাৰ তজো পিন্ধিছে ভৰি আঙঠি দে আকৌ কম দেই ব্লু কালাৰ হুৱেৰ আৰ ইউ আবাক দিবা ৰাতিপুৱা আবাক দিবা এয়া খকুৱা মানুহবিলাকে লাষ্টৰ লোকে একদম প্লেটটো চফা কৰি দিছে পুৰা আৰু এইজনী চেলেকনীজনী খালি চেলেকা চেলেকি কৰে খকুৱা ছোৱালী এটা প্লেটটো খাই দিবি নি তহঁতি এটা কেক থকা প্লেটটো খাই দিবি নি ৰশ্মিম আহিলোঁ এতিয়া ভাত পানী খাই আৰু আজি অলপ চলপকে মানে বাৰ্থডেটো চেলিব্ৰেট কৰিলোঁ চেলিব্ৰেট মানে এটা গিফ্ট চিফ্ট আনি দিওঁ আৰু তেনেকৈ সি কেক কোনদিন কাটি পোৱা নাই মানে কেক কটোৱা নাই এটা কোনদিন ভাবিলোঁ এইবাৰ তাক কেক এটা ছাৰপ্ৰাইজ দিওঁ বুলি আৰু সি গম পোৱা নাছিলে যে তাৰ কাৰণে মই কেক আনিছোঁ কিবা আনিছোঁ সি আহিলে যেতিয়া মই পূৰা টেবুলত চব ৰেডি কৰি দিলোঁ তাৰপিছতহে মানে তাক মাতিলোঁ আৰু সি ছাৰপ্ৰাইজ হৈ গৈছে মই আজিলৈকে কেক কটা নাই আজি আকৌ মোৰ কাৰণে কেক কেলৈ আনিবলৈ সি ভাবিছে সি ভাবে মানে যে সৰু ল'ৰাই কেক কাটে আৰু সৰু ল'ৰাই আৰু আমাৰ কাৰণেতো সি সৰুৱে হয় গিফ্ট মই চব বছৰে তাক দিওঁ কিবা নহয় কিবা গিফ্ট দিওঁ কিন্তু কেকটো সি মানে আজি মই ভাবিলোঁ আমি যেতিয়া ইমান কেক কাটি কাটি চেলিব্ৰেট কৰিয়ে থাকোঁ এনিভাৰ্চাৰী বাৰ্থডে কিবা মই ভাবিলোঁ তাৰ কাৰণেও আজি মৰমতে কেক এটা লৈ আহোঁ বুলি আৰু সি ভাবিব পাৰে নিজতকৈ ডাঙৰ মোৰ কাৰণেতো সি বহুত সৰুৱে হয় সি মোতকৈ 7 বছৰৰ সৰু নিজতকৈ সৰু হওক বা ডাঙৰ হওক মানে ঘৰৰ মেম্বাৰবিলাকক যে আমিতো বহুত ভাল পাওঁ ইজনে ইজনক এটা ঘৰৰ মেম্বাৰ সেইটো আমিতো এটা ঘৰৰ মেম্বাৰ হওঁ আৰু মোৰ বেলেগ মোৰ সিয়ে এটা ভাইটি মৰমৰ মানে মই ভাবোঁ যে কেতিয়াবা কেতিয়াবা অকণমান মৰমটো যে দেখুৱাইও দিব লাগে মৰমটো তাক বহুত কৰোঁ তাকতো মই বিৰাটেই ভাল পাওঁ আৰু কাজিয়াও হয় আমাৰ মাজত যেতিয়াই তেতিয়াই আগতেতো বহুত বেছি বেছি কাজিয়া হৈছিলে এতিয়া বাৰু আগৰ নিচিনা কাজিয়া নহয় হ'লেওতো ককাই ভাই ভনী থাকিলেতো কাজিয়া হ'বই কিন্তু সেই কাজিয়াৰ মাজতো বহুত মৰম সোমাই থাকে মানে আৰু মইতো তাক খুবেই ভাল পাওঁ মোক বহুত মৰম কৰোঁ তাক মানে তাৰ ওপৰতে মানে আমাৰ জানটো লাগি থাকে বুলি ক'লেও বেয়া নহয় আৰু আমি দুটাই ভাই ভনী তাকে মই ভাবিলোঁ অকণমান তাকো স্পেচিয়েল ফিল কৰাওঁ বুলি আজি গিফ্টটো দিয়াটো কি গিফ্ট বুলি নহয় মইতো গোটেই বছৰে তাক ইটো সিটো দিয়ে থাকোঁ কিন্তু আজি ভাবিলোঁ তাৰ কাৰণে আৰু সি এনেও কেক আৰু পেষ্ট্ৰি খাই বিৰাটেই ভাল পায় মানে আমাৰ ঘৰত কেক আৰু পেষ্ট্ৰিটো মানে সিয়ে বেছি ভাল পায় খায় সেইকাৰণে ভাবিলোঁ আজি সি যিমান কেক খাই খাক আৰু তাক খাবলৈ দিলোঁ আজি আৰু আমিও চবেই খালোঁ ভাল লাগিলে এনজয় কৰিলোঁ আৰু মা বাৰু আজি এনিভাৰ্চাৰী আছিলে কিন্তু আমাৰ হিম্মত নাই মা বাৰ এনিভাৰ্চাৰী পাতিবলৈ সিহঁতিতো খঙে হ'ব আৰু সেইবোৰ কৰিলে সিহঁতি আজিলৈকে কৰা নাই চেলিব্ৰেট আৰু সিহঁতি নকৰেও তথাপি আল্লাই যদি বচাই ৰাখে জীয়াই থাকোঁ চব আল্লাই চহী চালামত ৰাখে সিহঁতৰ 50 যেতিয়া 50 বছৰ হ'ব তেতিয়া চিয়'ৰ মই সিহঁতি গালি পাৰক মাৰক যি কৰক চেলিব্ৰেট কৰিমেই আজি সিহঁতৰো বিয়াৰ 35 বছৰ হ'ল মোৰ মাহঁতৰ বিয়াৰ 3 বছৰৰ 3.5 বছৰ পিছতহে মই জন্ম হৈছোঁ আমাৰ মা বহুত সৰুতেই বিয়া হৈছিলে আমাৰ মা বিয়া হৈছিলে 15 বছৰত আমাৰ নানীৰ বহুত 7 জনী ছোৱালী আছিলে সেইটো কাৰণে গোটেইকেইজনীকে সোনকালে বিয়া দিছিলে আৰু মোৰ হাজবেণ্ডৰ বাৰ্থডে যে মই পাতিম যে মোৰ হাজবেণ্ডৰ মাকেই নাজানে কেতিয়া জন্ম হৈছিলে অকল ফাগুন মাহ বুলি জানে এতিয়া মইতো তেওঁ গোটেই ফাগুন মাহতে বাৰ্থডে পাতিব লাগিব তেনেকুৱা চাব গ'লে গমেই নাপাওঁ কেতিয়া বাৰ্থডে মানে মোৰ শাহুৰ মানে 8টা ল'ৰা ছোৱালী সেইকাৰণে মোৰ শাহুৰ মনত নাই আৰু মোৰ হাজবেণ্ড চবতকৈ ডাঙৰ সেইটো কাৰণে মনত নাই মানে কেতিয়া জন্ম হৈছে কেই তাৰিখে জন্ম হৈছে আৰু আগৰ মানুহৰ বহুত জলদি জলদি বিয়া হৈছিলে নহয় আৰু ল'ৰা ছোৱালীও মানে পিটিক পিটিক হৈছিলে যে সেইকাৰণে মানে সিহঁতৰ ইমান হিচাপ কিতাপ নাথাকে কিন্তু মোৰ মাৰ মনত আছে মই কেতিয়া জন্ম হৈছোঁ কি বাৰে জন্ম হৈছোঁ আমি যে দুটাই যে সেইটো কাৰণে আৰু যে কি নহওক ভাল লাগিলে তাৰো মনটো ফূৰ্তি লাগিলে খুব ভাল পালে আৰু কেতিয়াবা জতাবও লাগে যে আমাৰ ইজনে সিজনে আমাৰ কাৰণে চব ৰিলেশ্যনতে যে কেতিয়াবা জতাব লাগে হাজবেণ্ড ৱাইফৰ ৰিলেশ্যন হওক ককাই ভনী হওক মানে যাৰে নহওক মাক পিতেকৰ হওক মাক বাপেকৰ হওক চবকে কেতিয়াবা মানে জনাব লাগে যে
মানে তাকো যে কিমান আমি ভাল পাওঁ সেইটোৱে কথা। তেনেহ'লে যদি আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকৰ অকণমান হ'লেও ভাল লাগিলে লাইক কৰিব নাপাহৰিব আৰু প্লিজ প্লিজ যিসকল লোক মোৰ চেনেলত নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি চাইডৰ বেল আইকনৰ অলপ ক্লিক কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে আৰু আকৌ মোৰ নতুন নতুন ভিডিঅ'বোৰ ন'টিফিকেশ্যন পাই থাকে। তেনেহ'লে আজিলৈ আৰু দীঘলীয়া নকৰাকৈ টাইমো বহুত হৈ গ'ল এতিয়া ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ আজিলৈ বাই বাই গুড নাইট।